কাজিৰঙাত হোটেল হবই কাজিৰঙাত পঞ্চতারকা হোটেলৰ প্ৰয়োজন আছে টাটা গ্ৰুপ আৰু চৰকাৰৰ বুজাবুজি চুক্তি ৰূপায়ণৰ বাবে দৃঢ় ৰাজ্য চৰকাৰ বিশ্ববিখ্যাত কাজিৰঙাৰ হাতীখুলি চাহ বাগিচাত পঞ্চতারকা হোটেল নিৰ্মাণক লৈ বিভিন্ন দল সংগঠনৰ অব্যাহত আছে প্ৰতিবাদ কাজিৰঙা চাহ উভালি আৰু চাহ জনগোষ্ঠীয় লোকক উচ্ছেদ কৰি চৰকাৰে পঞ্চতারকা হোটেল নিৰ্মাণৰ বাবে যুঁজা চলোৱাৰ বিৰুদ্ধে ইতিমধ্যেই প্ৰতিবাদ সাব্যস্ত কৰিছে আচ্ছাকে ধৰি বিভিন্ন দল সংগঠন তথা অৰণ্য সজাগ ব্যক্তিয়ে ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণেও পৰিৱেশ বিনষ্ট হোৱাৰ আশংকাৰে নিজাববীয়া গোচৰ ৰুজু কৰিছে আনকি কাজিৰঙাত কোনো কাৰণতে পঞ্চতারকা হোটেল নিৰ্মাণ কৰিবলৈ দিয়া নহব বুলি সোমবাৰে দেশৰ বন বিভাগৰ কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী প্ৰীতিবৰ্ধন সিঙেও লোকসভাত মন্তব্য কৰিছিল কিন্তু পৰ্যটন মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ মতে কোনো ধৰণৰ আইন উলংঘন কৰি চৰকাৰে হোটেল বনাবলৈ লোৱা নাই চৰকাৰৰ ইকো চিষ্টেমৰ ভিতৰত হোটেল নকৰোঁ বুলি স্পষ্ট কৰি জয়ন্ত মল্ল বৰুৱাই কলে সকলো চালি জাৰি চাইহে হোটেল নিৰ্মাণৰ বাবে স্থান বাছি লোৱা হৈছে আনকি কেন্দ্ৰীয় বন মন্ত্ৰীৰ মন্তব্যকো নস্যাত কৰিলে পৰ্যটন মন্ত্ৰীগৰাকীয়ে ইকো চেনচিটিভ জ'নত তেনেকুৱা ধৰণৰ হোটেল আগতেও নহয় আৰু আমি য'ত হোটেল বনাম সেয়া হ'ল তেনেকুৱা জ'নৰ ভিতৰত নপৰে গতিকে এইবিলাক মানুহে মানে নাজানাকৈ বহুত কথা কৈ দিয়ে মুখ্যমন্ত্ৰীগৰাকীয়েও দাবী তুলিলে কাজিৰঙাৰ ইকো চেনচিটিভ জ'নত এই হোটেল নিৰ্মাণ কৰা নহয় বহুতৰ ভুল ধাৰণা হৈছে যে ই আমি কাজিৰঙাৰ ইকো চেনচিটিভ জ'নত কৰিছোঁ আমি য'ত হোটেলৰ জেগাত ঠিক কৰিছোঁ ই কাজিৰঙাৰ পৰা এক কিলোমিটাৰ চেঞ্চুৰীৰ পৰা এক কিলোমিটাৰ দূৰত ৰাইজৰ প্ৰতিবাদ আওকাণ কৰি মুখ্যমন্ত্ৰী আৰু পৰ্যটন মন্ত্ৰীয়ে দৃঢ়তাৰে ক'লে পৰ্যটনৰ বিকাশৰ বাবে এনে নিৰ্মাণৰ প্ৰয়োজন আছে কেৱল কাজিৰঙাতে নহয় টাটা গ্ৰুপৰ সৈতে হোৱা চুক্তি অনুসৰি গুৱাহাটী জাগিৰোডৰ মাজত হ'ব এখন নতুন ফাইভ ষ্টাৰ হোটেল এই দুয়োখন হোটেলে অসমৰ অৰ্থনৈতিক দিশতো অৰিহণা আগবঢ়াব বুলি আশাবাদী মুখ্যমন্ত্ৰী আৰু আমি ভাৰতৰ যিকোনো যদি পাৰ্কত যাওঁ সকলো পাৰ্কৰ কাষতে এখন নহয় এখন ফাইভ ষ্টাৰ হোটেল আছে গোলাঘাটৰ পৰা ইউনুছ আলী আৰু বশিষ্ঠৰ পৰা উৎপল হালৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কাজিৰঙাত হোটেল হবই কাজিৰঙাত পঞ্চতারকা হোটেলৰ প্ৰয়োজন আছে টাটা গ্ৰুপ আৰু চৰকাৰৰ বুজাবুজি চুক্তি ৰূপায়ণৰ বাবে দৃঢ় ৰাজ্য চৰকাৰ বিশ্ববিখ্যাত কাজিৰঙাৰ হাতীখুলি চাহ বাগিচাত পঞ্চতারকা হোটেল নিৰ্মাণক লৈ বিভিন্ন দল সংগঠনৰ অব্যাহত আছে প্ৰতিবাদ কাজিৰঙা চাহ উভালি আৰু চাহ জনগোষ্ঠীয় লোকক উচ্ছেদ কৰি চৰকাৰে পঞ্চতারকা হোটেল নিৰ্মাণৰ বাবে যুঁজা চলোৱাৰ বিৰুদ্ধে ইতিমধ্যেই প্ৰতিবাদ সাব্যস্ত কৰিছে আচ্ছাকে ধৰি বিভিন্ন দল সংগঠন তথা অৰণ্য সজাগ ব্যক্তিয়ে ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণেও পৰিৱেশ বিনষ্ট হোৱাৰ আশংকাৰে নিজাববীয়া গোচৰ ৰুজু কৰিছে আনকি কাজিৰঙাত কোনো কাৰণতে পঞ্চতারকা হোটেল নিৰ্মাণ কৰিবলৈ দিয়া নহব বুলি সোমবাৰে দেশৰ বন বিভাগৰ কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী প্ৰীতিবৰ্ধন সিঙেও লোকসভাত মন্তব্য কৰিছিল কিন্তু পৰ্যটন মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ মতে কোনো ধৰণৰ আইন উলংঘন কৰি চৰকাৰে হোটেল বনাবলৈ লোৱা নাই চৰকাৰৰ ইকো চিষ্টেমৰ ভিতৰত হোটেল নকৰোঁ বুলি স্পষ্ট কৰি জয়ন্ত মল্ল বৰুৱাই কলে সকলো চালি জাৰি চাইহে হোটেল নিৰ্মাণৰ বাবে স্থান বাছি লোৱা হৈছে আনকি কেন্দ্ৰীয় বন মন্ত্ৰীৰ মন্তব্যকো নস্যাত কৰিলে পৰ্যটন মন্ত্ৰীগৰাকীয়ে ইকো চেনচিটিভ জ'নত তেনেকুৱা ধৰণৰ হোটেল আগতেও নহয় আৰু আমি য'ত হোটেল বনাম সেয়া হ'ল তেনেকুৱা জ'নৰ ভিতৰত নপৰে গতিকে এইবিলাক মানুহে মানে নাজানাকৈ বহুত কথা কৈ দিয়ে মুখ্যমন্ত্ৰীগৰাকীয়েও দাবী তুলিলে কাজিৰঙাৰ ইকো চেনচিটিভ জ'নত এই হোটেল নিৰ্মাণ কৰা নহয় বহুতৰ ভুল ধাৰণা হৈছে যে ই আমি কাজিৰঙাৰ ইকো চেনচিটিভ জ'নত কৰিছোঁ আমি য'ত হোটেলৰ জেগাত ঠিক কৰিছোঁ ই কাজিৰঙাৰ পৰা এক কিলোমিটাৰ
সেঞ্চুরির প্রায় এক কিলোমিটার দূরত। রাইজর প্রতিবাদ আহ্বান করে মুখ্যমন্ত্রী আর পর্যটন মন্ত্রীয়ে দৃঢ়তাৰে কলে পর্যটনের বিকাশের বাবে এনে নির্মাণের প্রয়োজন আছে। কেবল কাজিরঙাতে নহয়, টাটা গ্রুপের সঙ্গে হওয়া চুক্তি অনুসরি গুয়াহাটী জাগিরোডর মাজত হব এখন নতুন ফাইভ স্টার হোটেল। এই দুয়োখন হোটেলে অসমৰ অর্থনৈতিক দিশতো অরিহণা আগবঢ়াব বলে আশাবাদী মুখ্যমন্ত্রী। আৰু আমি ভাৰতৰ যিকোনো যদি পার্কত যাও, সকলো পার্কৰ কাষতে এখন নহয় এখন ফাইভ স্টার হোটেল আছে। গোলাঘাটৰ পৰা ইউনিস আলী আৰু বখিষ্টৰ পৰা উৎপল হালৈ, রিপোর্ট নিউজ 18 অসম নর্থ ইষ্ট।